হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। পোনপ্ৰথমে সকলোকে ইংৰাজী নতুন বছৰৰ বহুত বহুত শুভেচ্ছা জনালোঁ। বহুদিন ভিডিঅ' দিব পৰা নাছিলোঁ বিশেষ ব্যস্ততাৰ বাবে, কিন্তু আজি মোৰ হাতত ঢেৰ সময় আছে, কাৰণ আজি মই যাব ওলাইছোঁ পিকনিক। কিন্তু পিকনিক এতিয়া মই ক'লৈ যাওঁ অকণমান পিছতে আপোনালোকে গম পাব। তেতিয়াহ'লে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া আমি ইয়াতে গাড়ী ৰখি আছোঁ। মোৰ লগত এয়া জুৰি আছে, কৃষ্ণাবা আছে, আৰু এইখিনিতে আপোনালোকক সকলোকে জনাই থওঁ। এতিয়া আমি একদম যোৰহাট চহৰৰ মাজতে আছোঁ আৰু ইয়াৰ পৰা আমি পিকনিক যাম। আমাৰ গাড়ী চলিবলৈ আৰম্ভ কৰিলে, এতিয়া আমি পিকনিক যাম, কিন্তু ক'ত যাম আপোনালোকে অকণমান সময় পিছতে গম পাব। তেতিয়াহ'লে চাই থাকিব ভিডিঅ'টো। ফাইনেলি আমি আহি পালোঁ আমাৰ আজিৰ পিকনিক প্লেচ, আৰু এই প্লেচটো এতিয়া আপোনালোকক কৈ আছোঁ। আৰু এইখিনি হৈছে হাতীশাল, মানে এইখন হৈছে যোৰহাট ডিষ্ট্ৰিক্টতে আছে এই হাতীশাল, আৰু আমি হাতীশাল আহি পালোঁ। আৰু আপোনালোকক এই হাতীশালৰ সকলোবোৰ পৰিৱেশ আজি দেখাই আছোঁ। এইখিনিতে আপোনালোকক জনাই থওঁ যে আজি আমি যোৰহাটৰ ৰেলৱে হাইস্কুল টিচিং ষ্টাফ পিকনিকলৈ আহিছোঁ, আৰু মই আপোনালোকৰ মাজত চিনাকি কৰি দিবলৈ ওলাইছোঁ। এয়া চিন্ময়ীবা, চিন্ময়ীবা দলিবা, এয়া দলিবা, তাৰপিছত কৃষ্ণাবা আছে, কৃষ্ণাবা, আৰু এয়া আমাৰ জুৰি, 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 আৰু আমাৰ বনিতাবা আছে ইফালে, বনিতাবা, আৰু বনিতাবাৰ বাবুটো আছে, বাবু। বহুত ধুনীয়া লাগিছে সঁচাকে আহি, সঁচাকে দলিবা, কেনে কিমান ভাল লাগিছে আজি, ভাল লাগিছে, মানুহ বহুত বেছি, মানুহ বহুত বেছি হয়নে, আহিব পাৰে আপোনালোকে, সকলোৱে আহিব পাৰে যোৰহাটৰ মানে হাতীশাল এই পিকনিক প্লেচটো, সঁচাকে বহুত ধুনীয়া লাগিছে, সঁচাকে আহিব কেতিয়াবা, চব এভেইলেবল আছে, চব এভেইলেবল আছে, বাইদেউহঁতৰ হাঁহি চাওক আপোনালোকে, ফটো তোলাত ব্যস্ত হওক, মই ফটো মাৰিম বুলি ভাবিছিলে কিন্তু মই ভিডিঅ'হে কৰি আছোঁ। ইয়াতে এখন ধুনীয়া পাৰ্কৰ ব্যৱস্থা আছে, ইয়াত কণ কণ ল'ৰা ছোৱালীবোৰ আহিলে ধুনীয়াকৈ খেলিব পাৰে। আমাৰ কৃষ্ণাবা উঠিবলৈ ৰেডি, সঁচাকৈ বহুত ধুনীয়া লাগিছে আজি হাতীশাল আহি। জেগাটো ইমান ধুনীয়াকৈ ক্লিন কৰি ৰাখিছে আৰু জেগাটো অত্যন্ত আহল বহল, আৰু নদীৰ সেইটো পাৰত পিকনিক খাব দিয়ে, এইটো পাৰত নিদিয়ে, এইটো পাৰত গাড়ীৰ ধুনীয়া পাৰ্কিঙৰ সুবিধা আছে, আপোনালোকক মই দেখাইছোঁ, আহিব আপোনালোকো কেতিয়াবা, বহুত ভাল পাব। আজি এয়া পিকনিকত আইতা দুগৰাকীক লগ পালোঁ, সঁচাকৈ আইতা কিমান ভাল লাগিছে,
ভাল লাগিল আসলে বহুত ধুনিয়া পরিবেশ হয় আপোনালোক আহিব পারে কেতিয়াবা আৰু আমি এটা যাব ওলাইছো এখন এখনকে গাড়ি বৰ ইয়াৰ পৰা ওলাইছে আৰু হেখত ইয়াকে কও যদি আপোনালোকে মোৰ ভিডিওটো চাই ভাল পালে তেতিয়া হলে ভিডিওটো লাইক কৰিব কমেন্ট কৰিব আৰু মোৰ চেনেলটো কিন্তু সাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব থ্যাংক ইউ